কবিতাৰ শিৰোনাম আজি তোমাক আকৌ মিছ কৰিম। আজি তোমাক আকৌ মিছ কৰিম। হাতত কলম আৰু ব্লেংক পেজটো লৈ তোমাৰ নামতেই লিখিম এটা কবিতা। মোৰ দিয়েৰ অভিমানী প্ৰেয়সীজনী, ভুলবোৰতো মোৰেই আছিল, তোমাৰ নহয়। এই যে তোমাক বেছিকৈ ভাবি লৈছিলো, পাহৰি গৈছিলো নিজত্বতাৰ শিৰোনামবোৰ। তুমি বিহীন সময়বোৰত মোৰ কবিতাও আধা হৈ ৰয় বাৰে বাৰে। এতিয়া শূন্যতাবোৰ ভালেই লাগে অকলশৰে। নিজৰ সতেই অভিমান কৰো, খং কৰো, আৰু নিজৰ সতেই নিজেই প্ৰেম কৰো। নিজক কেতিয়াও দুৰ্ভগীয়া বুলি নাভাবো। এই যে তুমি আঁতৰি যোৱাৰ পিছত বিষাদ, চকলো আৰু দুৰ্ভগীয়াবোৰেই মোক সংগ দিয়ে। আচলতে তুমি মোৰ নাছিলাই, সেইবাবেই হেৰাই গলা মোক শূন্যতাৰ মাজত এৰি থৈ। আকৌ কওঁ, ভুল তোমাৰ নাছিল, ভুল মোৰেই আছিল। এই যে তোমাক বেছিকৈ ভাবি লৈছিলো। এতিয়া তুমি য'তেই থাকা, যাৰ লগতেই থাকা, কোনো কথা নাই, মাথো তুমি কুশলে থাকা মিছ অভিমানী প্ৰেয়সী। মোৰ ভগ্ন হৃদয়ৰ স্পন্দনবোৰ শুনা হলে হয়তো তুমি উভতি আহিলা হয় মোৰ জীৱনৰ শেষ পৃষ্ঠাৰ। তথাপিও কওঁ, এতিয়া তোমাক মিছ কৰাৰ অবিহনে আৰু একোৱেই কৰিব নোৱাৰো ন। সেইবাবেই তোমাক আজি আকৌ মিছ কৰিম মিছ অভিমানী প্ৰেয়সী। আজি তোমাক আকৌ মিছ কৰিম।